নমস্কার, মোৰ নাম বৰ্ণালী। মই আজি বনাম স্মাইলি। এয়া মই বইল আলু লৈছোঁ, কৰ্ণফ্লৰ লৈছোঁ, চুজি লৈছোঁ, নিমখ লৈছোঁ, চিলি ফ্লেক্স লৈছোঁ আৰু অলপ ৰিফাইণ্ড তেল লৈছোঁ। এয়া মই আলুৰ বাকলি গুচাই ল'লোঁ। বাছ, বাকলি গুচাই মই এইখনে দি এতিয়া ৰুকি ল'ম। এয়া মই আলুখিনি ৰুকি ল'লোঁ। ৰুকি লৈ মই এতিয়া ইয়াত দিম এয়া চুজি দুচামুচ। ইয়াত মই দিম এতিয়া কৰ্ণফ্লৰ এয়া দুচামুচ। ইয়াত মই দিম এতিয়া সোৱাদ অনুসৰি নিমখ আৰু এয়া চিলি ফ্লেক্স। এয়া মই সানি ল'লোঁ এইখিনি লৈ। ইয়াতে মই এখন বেলনা লৈছোঁ, লৈ ইয়াত মই অলপ তেল দিম। এই তেল মুচি ল'ম, বেলনা বাৰী জালতো মুচি ল'ম। মুচি ইয়াত মই এতিয়া এইখিনি বেলিম লাহে লাহে। মই বেছি পাতল নকৰোঁ, অলপ ডাঠেতে এৰি দিম। মই এনেকুৱা এখন ঢাকন লৈছোঁ, লৈ ইয়াতে এনেকৈ কাটি দিম। এয়া মই ইয়াত এখন এনেকুৱা এখন ঢাকন লৈছোঁ, লৈ ইয়াৰে মই এনেকৈ চকুটো বনাই ল'ম স্মাইলিৰ। চকুকেইটা বনাই ল'ম আগতে। এয়া মই গোটেইকেইটা চকু বনাই ল'লোঁ। বনাই লৈ ইয়াতে মই দিম এখন মুখ। এয়া মই চামুচেৰে মুখখন বনাইছোঁ, এয়া স্মাইলিৰ মুখ। এয়া মই স্মাইলিকেইটা কাটি ল'লোঁ, লৈ ইয়াতে মই তেল গৰম হ'ব দিছোঁ কেৰাহী এটাত। এয়া মই দি দিছোঁ স্মাইলি একদম ল' ফ্লেমত। গেছটো এতিয়া একদম ল' কৰি দিছোঁ। এয়া মোৰ স্মাইলি ভাজা হৈ গ'ল। মই এতিয়া আৰু এবাৰ দিম ইয়াত। এয়া মোৰ স্মাইলি ভাজি ল'লোঁ। এয়া মোৰ স্মাইলি ভাজি হৈ গ'ল। এই স্মাইলি খাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে মোৰ চেনেল লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নেপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।